হয়, মই বৰ্তমান উপস্থিত আছোঁ ৰঙিয়াৰ সমীপৰ চিৰাখুণ্ডিত। বৰ্তমান উপস্থিত আছোঁ এক দলঙৰ অভাৱত। আচলতে ৰাইজ আচলতে ইয়াৰ বৃহত্তৰ অঞ্চলৰ গঁয়া ৰাইজ আচলতে মৰণ হৰণ কৰি আচলতে ৰেলপথে অবৈধভাৱে অহা যোৱা কৰিব লগা হয়। আৰু চৰকাৰক অনুৰোধ জনাইছিল এই গঁয়া ৰাইজে এখন দলং দিয়াৰ বাবে, কিন্তু কোনো ধৰণৰ গুৰুত্ব নাই। আৰু এয়া আমি আজি উপস্থিত আছোঁ এই অঞ্চলখিনিত, আৰু আমি দেখুৱাই আছোঁ যে এই অঞ্চলৰ আচলতে বৃহত্তৰ অঞ্চলৰ ৰাইজে আচলতে কেনেকৈ আচলতে এক বিপদসংকুলভাৱে এই ৰেলপথেৰে আচলতে ৰেল দলঙেৰে আচলতে অহা যোৱা কৰিব লগা হয়। এখন দলঙৰ অভাৱত আচলতে মূলত গঁয়া ৰাইজ আছে। দাদা, আপোনাৰ ওচৰলৈ গৈছোঁ, কেনেকুৱা অসুবিধা হয়? প্ৰথমতে মই নমস্কাৰ জনাইছোঁ এই চেনেলৰ জৰিয়তে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ বিচাৰিছোঁ। আগৰ পূৰ্বৰ চৰকাৰবিলাকক আমি বহুতো অৱগত কৰাইছোঁ আমাৰ সমস্যাৰ বিষয়ে, কিন্তু কোনো চৰকাৰে কাণ দিয়া নাই, আওকাণ কৰা নাই। মই আশা ৰাখিছোঁ তথা আমাৰ ৰাইজে আশা কৰিছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয় এজন দক্ষ মন্ত্ৰী হয়। আগতে আমি এনেকুৱা পূৰ্বতে এনেকুৱা আমি মুখ্যমন্ত্ৰী পোৱা নাই। তেখেতৰ ওচৰত আমি আশা কৰিছোঁ তেখেতে যেন আমাৰ এই সমস্যাটো সমাধান কৰি দিয়ে। তেখেতক কাটৰ অনুৰোধ। আমাৰ সমস্যা হ'ল আমি চিৰাখুণ্ডীবাসী ৰাইজ, ইয়াৰ লগতে খণ্ডিগড়, বিহাপাৰা, লাহাপাৰা মানুহ এই ৰাস্তা দিয়ে অহা যোৱা কৰে, কিন্তু আহি আমি ৰেল লাইনৰ ওপৰে অবৈধভাৱে যাতায়াত কৰি আছোঁ। তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যাতে বৰলীয়া নদীৰ ওপৰত এখন দলং নিৰ্মাণ কৰি দি আমাৰ এই অঞ্চলৰ জনসাধাৰণৰ ল'ৰা ছোৱালী শিক্ষা দীক্ষা হওক, স্বাস্থ্য তথা ব্যৱসায় কৰাৰ কাৰণে এটি সুচল ব্যৱস্থা কৰি দিব, দলং নিৰ্মাণ কৰি দি এই মাননীয় মহোদয়ৰ ওচৰত আজি এই চেনেলৰ জৰিয়তে কাটৰ আহ্বান। অঁ, নিশ্চয়কৈ আচলতে ৰাইজে আহ্বান জনাইছে, প্ৰত্যেকবাৰ আহ্বান জনায়, যাৰ ফলত কোনো তাৰ পিছতো কোনো গুৰুত্ব নাই। মোৰ লগত আৰু গঁয়া ৰাইজ আছে, আপোনাৰ ওচৰলৈ গৈছোঁ। প্ৰত্যেকবাৰ আচলতে এনেকৈ আশ্বাস দিয়ে চৰকাৰে, তাৰপিছত কোনো গুৰুত্ব নিদিয়ে। ল'ৰা ছোৱালী যে বিদ্যালয়ত পাঠগ্ৰহণ কৰিব যায় বহুতো সমস্যাৰ সন্মুখীন হয়, কি ক'ব? হয়, এইটো ৰাস্তাই আমাৰ একমাত্ৰ পথ। ইয়াৰ বাহিৰে বিকল্প কোনো ৰাস্তা নাই। চিৰাখুণ্ডী, বিহাপাৰা, ততাৰকুজি, চেনিমাৰা, খণ্ডিগড় এই অঞ্চলৰ ৰাইজ এতিয়া অবৈধভাৱে মানে ৰেল দলঙৰ ওপৰেৰে মানে পাৰ হ'ব লগা হয়। ব্যৱসায় কৰা লোকসকলে এই ৰাস্তাৰে পাৰ হ'ব লগা হয়। এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে এই ৰাস্তাৰে পাৰ হ'ব লগা হয়, যাৰ বিনিময়ত অতি মানে এটা ৰেল গেটৰ এটা টাৰ্ণিঙো আছে। এই টাৰ্ণিঙৰ সিপাৰে যদি ৰেলটো আহে আমি গমেই নাপাওঁ। তৎক্ষণাত আহি ৰেল যেতিয়া আহে আমি দৌৰাদৌৰি কৰি এই দলংখন পাৰ হ'ব লগা হয়। গতিকে এই অঞ্চলত ৰাইজৰ স্বাৰ্থত যদি এটা এই দলঙৰ ওচৰতে যদি এটা ফুটব্ৰিজৰ ব্যৱস্থা কৰি দিয়ে, তেতিয়াহ'লে ৰাইজৰ বহুখিনি সকাহ হ'ব, এই অঞ্চলৰ ৰাইজখিনি উদ্ধাৰ পাব। এতিয়ালৈকে নাই বহুত হৈছে, বহুত হৈছে। আজিৰ পৰা 15 দিনমান আগতে মানুহ এজন তাতে এক্সিডেণ্ট হৈছে। গতিকে তেওঁৰ বাইকখন ৰেলে মানে উমহতিয়াই লৈ গ'ল, তেওঁ কিবাকৈহে দৌৰি মানে পাৰ হৈছে। চৰকাৰক প্ৰশাসনক কিবা জনাই নে আপোনালোকে যে এনেকুৱা এটা ডিয়াম ছাৰ, তেখেতৰ ওচৰত আবেদন কৰিছোঁ, ৰাইজ হৈ তেখেতৰ ওচৰত গৈছোঁ, কিন্তু আজিলৈকে কোনো ধৰণৰ মানে একশ্যন। গতিকে ৰেল ডিপাৰ্টমেণ্টে যদি এটা গুৰুত্ব নিদিয়ে, তেতিয়াহ'লে আমি এই ৰাইজখিনি ইয়াত মৰিব লাগিব। নিশ্চয়কৈ ৰেল বিভাগক জনাই এই সকলোকে, বা ইয়াৰ বিটিৰ আচলতে প্ৰমোদ বড়োকো জনাইছিল, প্ৰমোদ বড়ো বিটিআৰ চিফক জনাইছিল, তাৰপিছতো কোনো গুৰুত্ব নাই। আচলতে ইয়াৰ অঞ্চলৰ মহিলা আছে কিছু সংখ্যক। বাইদেউ, আপোনাৰ ওচৰলৈ গৈছোঁ, কেনেকুৱা অসুবিধা হয় ল'ৰা ছোৱালীক আচলতে বিদ্যালয় যেতিয়া পঠায় তেতিয়া ভয় লাগে আপোনালোকৰ? বহুত ভয় লাগে। আপোনালোকৰ চাওঁ, এইটো এটা টাউনত যোৱা ৰাস্তা নেকি? ৰেল লাইনৰ ওপৰেদি, ৰেলৰ দলঙৰ ওপৰেদি এইটো এটা টাউনত যোৱা ৰাস্তা নেকি? আপোনালোকে চাওক, বহুত কষ্ট হয়। ল'ৰা ছোৱালী স্কুলত পঠাই দিলে কেতিয়াবা যাব নোৱাৰিলে, মায়াকটো যাব লাগিব, কেতিয়াবা মানে আনিব নোৱাৰিলে ৰেল আহি যায়, বহুত ভয় কৰে ল'ৰা ছোৱালীয়ে। কেইদিনৰ মূৰে মূৰে এক্সিডেণ্ট হয় আমাৰ ইয়াতে, কেইদিনৰ মূৰে মূৰে এক্সিডেণ্ট হয়। নিশ্চয়কৈ আচলতে এইসকল ৰাইজে আচলতে দুৰ্ঘটনা সংঘটিত হয়, কিছু লোকে মৃত্যুবৰণ কৰিব লগা হৈছে, কিছু লোক আচলতে চিৰদিনৰ কাৰণে আচলতে ঘূনীয়া হ'ব লগা হৈছে। চৰকাৰ প্ৰতিনিধিক প্ৰত্যেকবাৰ জনাই, ৰেল বিভাগক জনাই, এখন দলঙৰ কাৰণে জনাই যে দলং এটা নিৰ্মাণ কৰি আচলতে এই বৃহত্তৰ আচলতে চিৰাখুণ্ডীবাসী ৰাইজক যাতায়াত ব্যৱস্থা সুচল কৰি দিবলৈ এই গঁয়া ৰাইজে আচলতে অনুৰোধ জনাইছে চৰকাৰক। মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে অতি শীঘ্ৰে ইয়াত দলং এখন নিৰ্মাণ কৰি দিয়ে, ৰাইজৰ সুচল কৰি দিয়ে যেন।